ইহ দুটায়ে নিশ্চয় কিবা এটা কৈছে হ্যাঁ হব পাৰে ইহঁতক মই দেখিছোঁ নহয় হ্যাঁ ইহঁতৰ যিটো হে পাইটা যিটো ইষ্টাইল অঁ ইহঁতে আগতে যি টি হাফপেন টাপেন পিন্ধি আছিলে পুৰণা কাপোৰ অঁ ভাতেই খাব নাপায় এতিয়া সিহঁতৰ যি ষ্টাইল নহয় হ্যাঁ একেবাৰে বম্বেৰ পৰা অহা কিবা হিৰো যেন লাগিছে কোনোবাই কাৰোবাক বিয়া পাতি পেলাই অধপতে গ'লেও মোৰ একো আহে নাযায় অঁ যাম দে অধপতনে যাম মই তহঁতে মেথা মাৰিবলৈ একো দৰকাৰ নাই নহয় মাৰাও নাই মাথা মোৰ ঘৰত খাউৰিয়া কমলি মই ভালে পাম এনকে তিনিও সাজ ভাত খোৱাকে মই এখন ধৰা ফালা খুলি থোৱা নাই দু ঐ ফাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত